আছিলে তাৰপিছত শনিবাৰ দিনাখন চাৰে এঘাৰটা বাৰটামান বজাতে পুলিচে ধৰিছে, আমি খবৰ পাইছোঁ। খবৰ পাই তাৰপিছত আমি তাৰপৰা আহিছোঁ, অকলে আহিছোঁ। আমি থানা ডাইৰেক্ট থানাত গৈছোঁ। থানাত গৈ মই সুধিছোঁ হেৰি কি হৈছে বুলি, কেলৈ পুলিচে ধৰিছে। তাৰপিছত মানুহজনে মোক ক'লে যেনেকুৱা কথা, মই নকল শুনোৱাৰ কাৰণে আহিছিলোঁ, লৈ আহিছিলোঁ, তোমাক কোৱা নাই কথাটো। নকল আপোনাৰ মানুহজনে? অঁ, মোৰ মানুহজনে আহিছে, লগত আৰু আছিলে সেইকেইটা, সেইকেইটা নাই এতিয়া। বাকীকেইটা নামকেইটা? বাকীকেইটা নামকেইটা মই নাজানো, তাৰ লগতে আছিলে। পাছত হেৰি যোনকেইটা মানুহে নকল শুনটো লৈছে, সেইকেইটা মানুহ বাহিৰৰ হয়। তাৰপাছত হেৰি মানুহকেইটাতো শুনকেইটা লৈ গুচিয়ে গ'ল। মোৰ মানুহজনে পইচাকেইটা লৈ আমাৰ ঘৰৰ ওচৰত আলহী এটা আছিলে, সিহঁতৰ ঘৰলৈ গৈছিলে। গুচি যোৱাৰ পাছত তাৰপিছত অকণ পাছতে ডাইৰেক্ট পুলিচ গৈ তাতে ধৰিলে, পইচাকেইটাৰ লগতে ধৰিলে, ধৰি ডাইৰেক্ট তাক থানাত লৈ আনিছিলে। তাত মানে 40 লাখৰ ওপৰত আছিলে, 40 লাখৰ ওপৰত কেছ পইচা আছিল। অঁ, কেছ পইচা পূৰা। এতিয়া থানা ছাৰে কৈছে 5.5 লাখ টকা পাইছে আৰু ড্ৰাগছ পাইছে। এইটোতো ডাইৰেক্ট মিছা কথা, কাৰণ আমাৰ হাতত পুৰা চবুত আছে যে কিমান টকা আছিলে, কাৰ পৰা লৈছিলে, কোনটো বাহিৰৰ মানুহ কোনটো আছিলে, পুৰা চবুত আছে আমাৰ হাতত। আৰু ড্ৰাগছৰ কথা যোনটো ছাৰে কৈছে সেইটো ডাইৰেক্ট মিছা কথা। মোৰ মানুহজনে ড্ৰাগছ বেপাৰো নকৰে, তাই ড্ৰাগছ নিজে নলয়। লাগিলে সিহঁতে ট্ৰিটমেণ্ট কৰি চাব পাৰিব ড্ৰাগছ নলয় বুলি। আচ্ছা, এটা কথা আপুনি ক্লিয়াৰকে কওক যে আপোনাৰ মানুহজনৰ হাতত কিমান টকা আছিল? তাৰ হাতত 40 লাখৰ ওপৰত আছিল। আচ্ছা, এতিয়া আৰক্ষীয়ে দেখুৱাইছে 5.5 লাখ টকা, বাকী টকাখিনি কি হ'ল? বাকী টকাখিনি আৰক্ষীয়ে খাইছে, পুলিচে খাইছে, যোনকেইটা ধৰিছে সিহঁতে খাইছে। মোৰ মানুহজনৰ সন্মুখৰ পৰা বেগ কেইটা গাড়ীৰ চিটৰ তলত লুকাই দিছে পুলিচে, যোনকেইটা পুলিচে ধৰিছে সিহঁতক। সেইকেইটাতো মই চিনি নাপাওঁ, সেইকেইটা চিভিল এছত আছিলে, সিহঁতে ডাইৰেক্ট পইচাকেইটা লুকাই দিছে। কোন থানা আছিলে? আচ্ছা, আৰু এটা কথা কওকচোন, আপোনাৰ মানুহজনক এনকাউণ্টাৰ কৰিম বুলি কৈছিল নেকি? সেইটো ছাৰে আৰু ফাৰ্ষ্ট দিনাখনো কৈছিলে, আজিও কৈছে। আজি যেতিয়া মই মিডিয়ালৈ তাত গৈছিলো থানাত, তাৰপিছত যেতিয়া মই ভিডিঅ' কৰি আছিলো, তেতিয়া মোৰ মানুহজনক সিহঁতে ওপৰত উঠাই লৈ গ'লগৈ। উঠাই নি কৈছে ফটো মাৰি আছে টকাৰ সন্মুখত। তাৰপিছত মোৰ মানুহজনে কৈছে টকাটো এইকেইটা নহয়, আৰু আছিলে টকা। তাৰপিছত সিহঁতে মাৰিছে। তাৰপিছত যোনটো ৰুমত হেৰি চিচি কেমেৰা নাই, সেইটো ৰুমত নি ঠিকছে মাৰিছে ছাৰে, তিনিটাই মাৰিছে। তিনিটাই মাৰি কৈছে তই যদি কিবা কয় তোক ডাইৰেক্ট গুলি কৰি দিম, ডাইৰেক্ট পিষ্টল ধৰিছে। কোনে কৈছে সেইটো কথা? সেইটো মোৰ মানুহজনে নিজে কৈছে। নাই নাই, গুলি কৰি দিম বুলি কোনে কৈছে? ছাৰ পুলিচে কৈছে। কোন পুলিচ জানানে? সেইটো মই নাজানো, মানুহজনক সুধিলে পাম কোনটো পুলিচ আছিলে। এতিয়া মই ভিতৰত নাছিলো, মই বাহিৰত আছিলো। পাছত মই মিডিয়াক কৈ আছো মোৰ মানুহজনক ওপৰত মাৰি আছে, আপোনালোকে ভিডিঅ' কৰক, মই কি ক'ব লাগে মই সিহঁতৰ সন্মুখতে কৈ দিম, মোৰ মানুহজনক ওপৰত মাৰি আছে, আপোনালোকে কিবা এটা কৰক। কিন্তু সিহঁতে মোৰ কথাটো শুনা নাই, সিহঁতে কৈ আছে নাই অকণ বহক চাই লওক কি হয়, চাই লওক কি হয়। তাৰপাছত মোৰ মানুহজন তাৰপৰা ওলাই আনিলে, ঠিকছে মাৰিছে, হাতত ভৰি চৰি একেবাৰে অৱস্থা নাইকিয়া। তাৰপিছত মোক কৈছো কি হ'ল, কৈছে মোক এনেকুৱা নি ওপৰত নি মাৰিছে, যদি কিবা কওঁ তেনেহ'লে মোক গুলি কৰি দিব। আৰু এনেকুৱা কৈ আছে যদি হেৰি কৰে আমাৰ জেলতো দি দিয়ে, তাৰপৰা আনিও কিবা এটা কৰি দিব পাৰি। আচ্ছা, এতিয়া পুলিচে কৈ আছে এইবিলাক, আপোনালোকে কি কি বিচাৰিব এতিয়া? এতিয়া আমি আপোনালোকৰ পৰা সহায় বিচাৰি আছো, যেতিয়া যোনকেইটা পইচা সিহঁতে খাইছে ন, পুলিচকেইটাই খাইছে যোনকেইটা পইচা, সেইকেইটা পইচা ওলাই দি দিয়ে। আৰু মোৰ মানুহজনটো ড্ৰাগছত হেৰি নাই, সেইটো আপোনালোকে তদন্ত কৰি চাওক, মোৰ মানুহজন ড্ৰাগছত হেৰি নাই। আপোনাৰ নামটো? মোৰ নাম চাহিদা বাবে। ঘৰ কোনদিনে কৈছিলে? লালু কৰ্ণবাৰী, দিনৰ কৰ্ণবাৰী। আজি তাৰপিছত মই ছাৰে মোক মাতিছে, মাতি কৈছে তই কেনেকুৱা গম পাৱ, তোৰ হেৰি বেগত পইচা আছিলে 40 লাখ বুলি। মই কৈছোঁ মোৰ মানুহজনে কৈছে, তেনেহ'লে তয়ো গম পাৱ, তোকো ভৰাই থৈ দিম। মই কৈছোঁ ঠিক আছে, মোকো ভৰাই থৈ দিয়ক, মোৰ ছোৱালী হেৰি মোৰ কেঁচু আৰু এটা আছে ঘৰত, সেইটো আনি দিয়ে, মোকো ভৰাই থৈ দিয়ক। এতিয়া মই ঘৰতো খাম কি, খাব লাগিব ন, সেইটো কাৰণে মোকো ভৰাই থৈ দিয়ক। পাছত ছাৰে আৰু মোক একো কোৱা নাই, তাৰপৰা ওলাই দিছে। এতিয়া পইচাৰ কাৰণে সিহঁতে মাৰিবই পাৰিব, বাৰে বাৰে যদি কৈ আছে গুলি কৰিব গুলি কৰিব, সিহঁতে তেনেকৈ কিবা এটা কৰিবই পাৰিব। এতিয়া মোৰোতো ভয় হৈ গৈছে, মোকো এনেকুৱা সিহঁতে মাৰিব পাৰিব, মোক যদি কৈছে গ্ৰেপ্তাৰ কৰিব, ভৰাই থৈ দিব কৈ আছে। এতিয়া আপোনালোকে কিবা এটা কৰক।